চাওক যে যি মূল্যবৃদ্ধি হৈছে সমগ্ৰ বিশ্বতে মূল্যবৃদ্ধি হৈছে আৰু এইটো লৈ পেলাই আমি উদ্বিগ্ন মাননীয় দেশৰ প্ৰধানমন্ত্ৰী তেখেতো উদ্বিগ্ন মাননীয় মুখ্যমন্ত্ৰী ডাঙৰ উদ্বিগ্ন আৰু আমিও উদ্বিগ্ন কাৰণ যি আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত যি মূল্যবৃদ্ধি হৈছে তাৰ তুলনাত ভাৰতবৰ্ষত কিন্তু আমি অৰ্থনীতিটো চম্ভালি ৰাখিবলৈ মোদী ডাঙৰে সক্ষম হৈছে কৰোণা কালৰ পিছত বহুত এক বিধ্বস্ত হৈ গ'ল অৰ্থনৈতিকভাৱে কিন্তু তাৰপিছতো মাননীয় প্ৰধানমন্ত্ৰী মোদী ডাঙৰে অৰ্থনীতি চম্ভালি ৰাখি বিশ্ব অৰ্থনৈতিক ভাৰতক পঞ্চম স্থানত ৰাখিবলৈ সক্ষম হোৱাটো খুব ডাঙৰ কথা আছিল আৰু আমি যদি চাওঁ যদি আমি ভাৰতবৰ্ষৰ যদি তুলনা বিশ্বৰ লগত যদি চাওঁ যোৱা দুদিনমান আগতে এজন হজ যাত্ৰীৰ লগত মই কথা হৈছিলে আৰু সেই হজ যাত্ৰীজনে পাকিস্তানৰ হজ যাত্ৰী মক্কাৰ তেওঁ কথা পাতিছিল আমাৰ অসমৰ পৰাই যোৱা আৰু তেওঁলোকে বৰ্ণনা কৰিছে তেওঁলোকে যে যি ডিজেলৰ যি মূল্য পাকিস্তানতে হওক বা বিদেশতে হওক বা চাউলৰ যি মূল্য বা অন্য অন্য কাউণ্ট্ৰি তাৰ তুলনাত আমি দেখিছোঁ ভাৰতবৰ্ষৰ প্ৰায় 37খন দেশত 37খন চিটিত প্ৰতিদিনে ৱেবছাইটত মিনিষ্ট্ৰী অফ কনজিউমাৰ এফেয়াৰ্ছৰ পৰা ৱেবছাইটত একোটাকৈ তালিকা প্ৰকাশ কৰে আৰু বিভিন্ন ষ্টেটৰ সেই তালিকাত আমি দেখা পাওঁ যে তাত আমি দেখা পাওঁ যে গুৱাহাটীত অন্য ৰাজ্যৰ তুলনাত গুৱাহাটীৰ বহু সামগ্ৰীৰ দাম এতিয়াও কম হৈ আছে এই যে গুৱাহাটীত অন্য সামগ্ৰীৰ দামত যে কম হৈ আছে তাৰ মূলগত কাৰণ হৈছে যে আমি কঠোৰভাৱে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰে নিয়ন্ত্ৰণ কৰিছে চিণ্ডিকেটেই হওক আগতে পাচলিয়ে হওক মুৰ্গীয়ে হওক কণীৰ বেপাৰীৰ ক্ষেত্ৰতে হওক বিভিন্ন ধৰণৰ অত্যাচাৰ কৰিছিলে এইবোৰ অত্যাচাৰ বন্ধ হৈছে যাৰ কাৰণে অসমত মূল্যবৃদ্ধি হৈছে এইটো আমি অস্বীকাৰ কৰা নাই কিন্তু সামগ্ৰিকভাৱে যদি সমগ্ৰ ভাৰতবৰ্ষৰ তুলনাত চাওঁ যে আমাৰ এতিয়া কম ডিজেলৰ এতিয়া ডিজেল যদি চাই আপুনি দিল্লীতকৈ বা অন্য প্ৰদেশতকৈ আমাৰ কম দাম চাউল যদি চাই চাউল অন্য প্ৰদেশতকৈ আমাৰ ইয়াতে কম দাম তো আমি ঠিক তেনেকৈ সৰিয়হৰ তেল যদি চাওঁ আমাৰ ইয়াতে কম দাম আছে গতিকে আজি যি সময়ত 4600 টকা আমাৰ কৃষকে বিক্ৰী কৰে সৰিয়হ মাষ্টাৰ চি চৰকাৰে দি আছে 5450 টকা গতিকে নিশ্চিত ওপৰত আমাৰ এইটো কম দাম হৈ আছে গতিকে তথাপি আমি উদ্বিগ্ন যিসকল মানুহে মনোকষ্ট পাইছে সেইসকলৰ ক্ষেত্ৰত আমি এইটোৱে ক'ব বিচাৰিছোঁ যে আগন্তুক ধৈৰ্য ধৰিব লাগিব যোগান বিভাগৰ জানে এই এইটোৱে মই আপোনালোকক মানে বাৰম্বাৰ কওঁ আৰু ক'লে সেইটোৱে আকৌ মোক আপোনালোকে ওলোটাই কয় মোৰ এইটো লৈ পেলাই মোৰ কোনো দায়িত্বই নাই যোগান বিভাগৰ দায়িত্ব হৈছে আমাৰ যি এচেনচিয়েল কমিউনিটি প্ৰথম দায়িত্ব হৈছে যে নিয়মিতভাৱে সুলভ মূল্যৰ চাউলখিনি গ্ৰাহকে পাইছে নে পোৱা নাই এইটো হৈছে প্ৰধান দায়িত্ব দ্বিতীয় দায়িত্ব হৈছে যে আমি যদি নিমখ যদি ছাপ্লাই দিব নোৱাৰোঁ তেতিয়াহ'লে আমি ৰিজাইন দিব লাগিব ভাৰতবৰ্ষৰ হেৰিয়ে হওক খাদ্যমন্ত্ৰীয়ে হওক অসমৰ খাদ্যমন্ত্ৰী হওক তাৰ নিমখটো এচেনচিয়েল হৈছে বাকী যিখিনি আমাৰ এচেনচিয়েল কমিউনিটি আছে আজি চাউলেই হওক দাইলেই হওক আটাই হওক এইবোৰ যি সামগ্ৰী আছে এই সামগ্ৰীবোৰ এতিয়া অ'পেন মাৰ্কেটত গুচি গৈছে এতিয়া কণ্ট্ৰলৰ জৰিয়তে নাহে গতিকে অ'পেন মাৰ্কেটত গুচি গৈছে যিহেতু এইটো ভাৰত চৰকাৰৰ মিনিষ্ট্ৰী অফ কনজিউমাৰ এফেয়াৰ্ছে চাই আৰু অসমৰ ক্ষেত্ৰত আমাৰ জিলা প্ৰশাসনসমূহে চাই যাতে অতিৰিক্ত দাম যাতে ল'ব নোৱাৰে ব্যৱসায়ীসকলে যাতে গ্ৰাহকৰ পৰা আৰু যাৰ কাৰণে আজিৰ তাৰিখত আমাৰ তেজপুৰত যদি আমাৰ হ'লচেল দোকানত আপোনালোকে যায় যদি তাৰ ফলক আনি থোৱা আছে যে কিমান কুইণ্টল মাল তেওঁলোকে মজুত কৰা আছে আৰু কিমান কুইণ্টল মালৰ দাম কিমান লিখা আছে আৰু ঠিক তেনেকুৱাকৈ যিসকল খুচুৰা বেপাৰী খুচুৰা বেপাৰীসকলে সেইটো ফলক আনি ৰাখিব লাগে আৰু যিটো এম এছ পি মানে এইটো চূড়ান্ত দাম নহয় মানুহে বাৰ্গেনিং কৰা স্কোপ থাকে কিন্তু এম এছ পি লিখি এম আৰ পি লিখি থৈ দিয়ে এম আৰ পি লিখি থৈ দিয়ে মানুহে ভাবে সেইটোৱে এটা মিঠাতেলৰ বটলত এতিয়া কন্যকা যদি চাওঁ আমি কন্যকাৰ ইয়াতে মিঠাতেলৰ বটলটোত যিমান টকা লিখা আছে সেই টকাত কিন্তু বিক্ৰী নকৰে কিন্তু অন্য ঠাইত আকৌ সেইটো দেখি কন্যকা যিহেতু আমাৰ এই অঞ্চলৰে ইয়াতে জানে যে নহয় ইয়াত ইয়াতকৈ দামটো কম এম আৰ এম আৰ পিতকৈ দামটো কম মানে বাৰ্গেনিং কৰে অন্য ঠাইত বাৰ্গেনিং নকৰে যোগান বিভাগৰ সম্পূৰ্ণ দায়িত্ব নহয় আমি যিটো চাউল দিয়াটো ৰেচন দিয়াটো দায়িত্ব আৰু আমাৰ যিটো এচেনচিয়েল কমোডিটি বিদ্যুৎ মাচুল কিয় বৃদ্ধি এইটো মই নাজানো বিদ্যুৎ মাচুলটো মই নাজানো আমাৰ